নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আপোনালোক সকলোলৈকে ইংৰাজী 10 জানুৱাৰী তাৰিখৰ পৰা 16 জানুৱাৰী তাৰিখলৈকে আপোনালোকৰ সাপ্তাহিক ৰাশিফল মই লৈ আহিছোঁ আৰু অসমীয়াৰ 25 পুহৰ পৰা 2 মাঘলৈকে এই ৰাশিফল হ'ব গতিকে আপোনালোকে এই গোটেই ভিডিঅ'টো চাব আৰু ৰাশিফলৰ শেষত প্ৰত্যেকটো ৰাশিৰ বাবে এটা মহা উপায় দিয়া হ'ব সপ্তাহটো সুন্দৰকৈ অতিবাহিত কৰিবৰ বাবে আৰু এই ৰাশিফলসমূহ যদি নিজৰ জন্ম ৰাশি নেজানে তথাপিও নিজৰ নাম ৰাশিৰ ফালৰ পৰা যিটো আপোনালোকৰ বৰ্তমান প্ৰচলিত নাম ৰাশি সেই ফালৰ পৰা আপোনালোকে এই ৰাশিফলটো চাব পাৰিব আৰু লাভান্বিত হ'ব পাৰিব গতিকে চাই থাকিব আমি 10 তাৰিখৰ পৰা জানুৱাৰী 10 তাৰিখৰ পৰা 16 তাৰিখলৈকে আমি সাপ্তাহিক ৰাশিফলটো আপোনালোকক জনাম মেঘ ৰাশিৰ বাবে প্ৰথমে আমি কম এতিয়া মেঘ ৰাশিৰ জাতকসকলৰ বাবে স্বাস্থ্যৰ পক্ষে অত্যন্ত শুভ বুলি ক'ব পাৰি বহুত পৰিৱৰ্তন আহিব নিৰ্ণয় লোৱাৰ ক্ষমতা বৃদ্ধি হ'ব দীৰ্ঘদিনীয়া যদি কিবা নিবেশ কৰিম বুলি ভাবিছে তেতিয়াহ'লে সেই নিবেশৰ পৰা বাছি থাকিব এই সময়ছোৱাত নকৰিব পৰিয়ালৰ বাবে অত্যন্ত শুভ সময় কেৰিয়াৰৰ ক্ষেত্ৰতো অত্যন্ত শুভ দেখা গৈছে যেনেকুৱাকৈ প্ৰয়াস কৰিব সেইভাগে ফলো পাব লগতে শিক্ষাৰ ক্ষেত্ৰতো অত্যন্ত শুভ সময় দেখা গৈছে সময় নষ্ট কৰিলে কিন্তু সকলো দিশৰ লোকসকলৰ বাবে ক্ষতিকাৰক হ'ব পাৰে লগতে প্ৰেমৰ ক্ষেত্ৰত অত্যন্ত শুভ যোগ দেখা গৈছে আৰু দাম্পত্য জীৱনৰ বাবেও অত্যন্ত মধুৰতম সময় বুলি ক'ব পাৰি আৰু মহা উপায়ত আপোনালোকে শনি মন্দিৰত গৈ দৰ্শন কৰিব নহলে শনিদেৱৰ পূজা কৰিব বৃষ ৰাশিৰ জাতকসকলৰ বাবে 50 বছৰৰ ঊৰ্ধ্বৰ যিসকল ব্যক্তি তেখেতসকলৰ স্বাস্থ্যত আগতকৈ ভাল দেখা যাব স্বাস্থ্যৰ পক্ষে কিবা যদি বেমাৰ চলি আছিল অলপ বেমাৰৰ পৰা ৰিলিফ পাব আৰু বন্ধু আৰু পৰিয়ালৰ লগত সুখকৰ সময় অতিবাহিত হ'ব এই সময়ছোৱাত আৰু কাৰ্যক্ষেত্ৰতো শুভ দেখা গৈছে বিদ্যাৰ্থীসকলৰ কিন্তু এলেহুৱা স্বভাৱে এই সপ্তাহটোত অত্যন্ত ক্ষতি কৰিব গতিকে এলেহুৱা স্বভাৱটো ত্যাগ কৰাটোৱে নিজৰ জীৱনৰ পক্ষে শুভ হ'ব প্ৰেমৰ ক্ষেত্ৰত মানহানিৰ সম্ভাৱনা আছে গতিকে প্ৰেমিক প্ৰেমিকাসকল অত্যন্ত সাৱধান হোৱা দৰকাৰ হ'ব বৈবাহিক জীৱনতো কলহ দেখা গৈছে শান্তি ভংগ হোৱা দেখা গৈছে গোটেই সপ্তাহটো দুৰ্গা চালিচাৰ প্ৰতিদিন পাঠ কৰিলে অত্যন্ত শুভ হ'ব মিথুন ৰাশিৰ জাতকসকলৰ বাবে যোগ ব্যায়াম আদিত সময় দিয়াটো অত্যন্ত শুভ হ'ব আৰু ভাল কিতাপ পঢ়িলে এই সময়ছোৱাৰ বাবে অত্যন্ত শুভ হ'ব মানসিক চিন্তাৰ পৰা তেতিয়া দূৰত থাকিব পাৰিব মূল্যৱান বস্তু কিনাৰ অৱশ্যে সম্ভাৱনা দেখা গৈছে যিবোৰ বস্তু নেকি আগলৈ গৈ মূল্য বৃদ্ধিৰ সম্ভাৱনা আছে যেনেকৈ সোণ হ'ল মাটি এনেকুৱা বস্তুবিলাক কিনাৰ সম্ভাৱনা দেখা গৈছে পৰিয়ালৰ কোনো সদস্যৰ কিন্তু কিবা বিশেষ দুৰ্ঘটনাৰ কথা শুনি বা সেই বস্তুটোক লৈ অত্যন্ত চিন্তা বনি থাকিব পাৰে গোটেই সপ্তাহটোত গতিকে সেই পক্ষে অলপ সাৱধান হ'ব কেৰিয়াৰ আৰু প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা গৈছে দুইফালে অত্যন্ত শুভ সময় সফল হোৱা দেখা যাব মান সন্মানত বৃদ্ধি হ'ব আৰু বৈবাহিক জীৱনৰ বাবেও অত্যন্ত শুভ সময় দেখা গৈছে মধুৰতম সময় আৰু মহা উপায়ত শনিবাৰে শনি মন্দিৰ দৰ্শন আৰু শনিদেৱৰ পূজা কৰাটো অত্যন্ত শুভ হ'ব কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে নিজৰ পৰাক্ৰমত অত্যন্ত বৃদ্ধি হ'ব আৰু পৰাক্ৰমৰ দ্বাৰা সফলতা লাভ কৰিব পাৰিব যোগ ব্যায়াম আদিত মনোনিৱেশ কৰিব পাৰে জীৱনত যোগ ব্যায়ামেৰে নিজৰ জীৱনটো পৰিচালনা কৰাৰ ডিচিশ্যন ল'ব পাৰে গতিকে হিচাপতকৈ বেছি যদি কামৰ বোজা লয় কিন্তু এই সময়ছোৱাত ক্ষতি হ'ব পাৰে নিজৰ ছবিটো আনৰ আগত বেয়া হ'ব পাৰে আৰু ধন ভাবি চিন্তি খৰচ কৰিলে শুভ হ'ব গতিকে ধনহানিৰ সম্ভাৱনা দেখা গৈছে নিজৰ অহংকাৰত অত্যন্ত কণ্ট্ৰল ৰখাটো দৰকাৰ হ'ব বেছি অহংকাৰ কৰা জোখতকৈ বেছি কথা কোৱা অহংকাৰ কৰা সেইটো আপোনাৰ বাবে ক্ষতিকাৰক হ'ব পাৰে প্ৰেম জীৱনৰ কাৰণে বিশেষ শুভ নহয় প্ৰেমত কলহ দেখা গৈছে আৰু বৈবাহিক জীৱনৰ ক্ষেত্ৰত আগতকৈ অলপ দিনবোৰ ভাললৈ আহিব আৰু মহা উপায়ত আপোনালোকে গুৰুবাৰৰ দিনা ব্ৰাহ্মণক অন্ন দান কৰিলে অত্যন্ত লাভ পাব পাৰিব
সিংহ ৰাশিৰ জাতকসকলৰ বাবে যোগ ব্যায়াম আদিত মনোনিৱেশ কৰাটো অত্যন্ত শুভ হ'ব আৰু এই সময়ছোৱাত সেইবোৰত মনোনিৱেশ কৰিবও আপোনালোকে আৰু জোখতকৈ বেছি কথা কোৱা বা জোখতকৈ বেছি আনৰ কথাত সোমোৱা আপোনালোকৰ বাবে ক্ষতিকাৰক হ'ব। বেছিকৈ ধন ব্যয় হোৱাৰ সম্ভাৱনা দেখা গৈছে, গতিকে যি টি বস্তুত ধন খৰচ নকৰাই ভাল হ'ব আৰু যিকোনো বস্তু নিকিনাই ভাল হ'ব। তীৰ্থ ভ্ৰমণলৈ যাব পাৰে, ওচৰতে হওক বা দূৰতেই হওক তীৰ্থ ভ্ৰমণৰ কিবা তেনেকুৱা প্লেন বনিব পাৰে, সেইটো অত্যন্ত শুভ হ'ব। আৰু ব্যৱসায়ীসকলৰ বাবে অত্যন্ত শুভ যোগ দেখা গৈছে। বিদ্যাৰ্থীৰ বাবে কিন্তু পাঠ্যক্ৰমত যদি ধ্যান কম দিয়ে তেতিয়াহ'লে ক্ষতিসাধন হ'ব। বেছিকৈ নিজৰ পাঠ্যক্ৰমৰ ওপৰত ধ্যান দিয়াটো অত্যন্ত শুভ হ'ব। প্ৰেমৰ ক্ষেত্ৰত সুমধুৰ সময় ব্যতীত হোৱাৰ সম্ভাৱনা দেখা গৈছে আৰু বৈবাহিক জীৱনৰ পক্ষেও অত্যন্ত শুভ এই সপ্তাহটো দেখা গৈছে। শহুৰৰ ঘৰৰ পৰা আৰু শহুৰৰ ঘৰত নিজৰ মান সন্মান বৃদ্ধি হোৱাৰ যোগ দেখা গৈছে, গতিকে বৈবাহিক হওক প্ৰেম হওক সকলো পক্ষে অত্যন্ত শুভ দেখা গৈছে। আৰু মহা উপায়ত ২৭ বাৰ ওম ভৌমায় নমঃ মন্ত্ৰৰ জপ কৰিলে অত্যন্ত লাভ হ'ব। কন্যা ৰাশিৰ জাতকসকলৰ বাবে নিজৰ শাৰীৰিক আৰু মানসিক যি শক্তি সেই শক্তি হ্ৰাস পোৱা দেখা যাব, গতিকে সেই শক্তি আকৌ পুনৰ ঘূৰাই পাবলৈ মেডিটেশ্যন আদিৰ সহায় লোৱাটো অত্যন্ত ভাল হ'ব। ব্যৱসায়ীসকলৰ বাবে কিন্তু ধন লাভৰ যোগ দেখা গৈছে। নিৱেশৰ ক্ষেত্ৰত কিন্তু ভাবি চিন্তি নিৱেশ কৰাটো দৰকাৰ হ'ব, দীৰ্ঘদিনীয়া নিৱেশ নকৰাই ভাল হ'ব। গৃহত মাংগলিক কাৰ্য হোৱা দেখা গৈছে। কেৰিয়াৰৰ ক্ষেত্ৰত মনে বিচৰা ফল নেপাব আৰু বিদ্যাৰ্থীৰ বাবে অত্যন্ত শুভ দেখা গৈছে। প্ৰেমৰ বাবে সময় শুভ, মধুৰতম সময় দেখা গৈছে আৰু বৈবাহিক ক্ষেত্ৰতো এই সময়ছোৱা অত্যন্ত মাংগলিক কাৰ্য বা মধুৰতম সময় দেখা গৈছে। আৰু মহা উপায়ত আপোনালোকে গুৰুবাৰৰ দিনটোত নিৰ্ধন লোকক যদি সহায় কৰে অত্যন্ত লাভ পাব পাৰিব। তুলা ৰাশিৰ জাতকসকলৰ বাবে স্বাস্থ্যৰ পক্ষে অত্যন্ত শুভ। আগতকৈ বহুত নিজৰ স্বাস্থ্যটোত কিবা যদি বেমাৰ চলি আছিল বা কিবা বিষ বেদনা চলি আছিল তেতিয়াহ'লে আগতকৈ বহুত ভাল পাব, ৰিলিফ পাব। আৰ্থিক লাভৰ যোগ দেখা গৈছে, বিভিন্ন ক্ষেত্ৰৰ পৰা আৰ্থিক লাভ দেখা গৈছে। পৰিয়ালৰ সদস্যৰ কিবা বেয়া অভ্যাসে কিন্তু আপোনাক চিন্তাত পেলাব পাৰে, গতিকে পৰিয়ালৰ বাকী সদস্যসকলৰ দৈনন্দিন দিনচৰ্যাত অকণমান চকু ৰখাটো দৰকাৰ হ'ব। আৰু বেআইনী কাৰ্যত যদি লিপ্ত হয় অত্যন্ত সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে আৰু বিদ্যাৰ্থীসকলৰ বাবে মেডিটেশ্যন আদিৰ সহায় লোৱাটো অত্যন্ত শুভ হ'ব। প্ৰেমৰ ক্ষেত্ৰত কলহ দেখা গৈছে, তৰ্ক বিতৰ্ক দেখা গৈছে আৰু জীৱনসংগীৰ লগত মধ্যম স্থিতি, বেছি বহুত ভালো নহয় বহুত বেয়াও নহয়। আৰু মহা উপায়ত আপোনালোকে মহালক্ষ্মীৰ পূজা কৰিলে অত্যন্ত লাভ পাব পাৰিব। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে বাহিৰত যিকোনো খাদ্য বস্তু গ্ৰহণ কৰাটো একদম মানে তাৰ পৰা বিৰত থাকিব। সেইবোৰ গ্ৰহণ কৰিলে বা ফাষ্টফুড বেছিকৈ খালে পেটৰ অত্যন্ত অসুখ হ'ব পাৰে, গতিকে ঘৰুৱা খাদ্যত বেছিকৈ মনোনিৱেশ কৰাটো শুভ হ'ব। ঘৰত মাংগলিক কাৰ্য হ'ব পাৰে, যিকোনো পৰিয়ালৰ সদস্যৰ ঘৰত হওক বা নিজৰ ঘৰতেই হওক। কাম কৰোঁতে দূৰদৰ্শী হৈ কামবোৰ কৰিব, তেতিয়া আপুনি ভৱিষ্যতে লাভ পাব। প্ৰেমৰ ক্ষেত্ৰত ভ্ৰম উৎপন্ন হ'ব পাৰে, ভ্ৰম উৎপন্ন হোৱাৰ বাবে কাজিয়া হ'ব পাৰে আৰু তাৰ পৰা ক্ষতিসাধন হ'ব পাৰে। বৈবাহিক জীৱনৰ বাবে শুভ সময়, ইজনে সিজনৰ লগত মধুৰতম সময় ব্যতীত কৰিব, গতিকে বৈবাহিক জীৱনত একো অসুবিধা নাই। মহা উপায়ত আপোনালোকে 11 বাৰ ওম কেতৱে নমঃ মন্ত্ৰৰ জপ কৰিলে অত্যন্ত লাভ পাব পাৰিব। ধনু ৰাশিৰ জাতকসকলৰ বাবে সৰু সুৰা বহুতো পৰিৱৰ্তন দেখিবলৈ পোৱা যাব। খৰচত কিন্তু বৃদ্ধি হ'ব, গতিকে ভাবি চিন্তি বস্তুবোৰ কিনিলে ভাল হয়। আইনগত সমস্যাৰ যদি বহুত দিনৰ পৰা দীৰ্ঘদিনীয়া যদি কিবা চলি আছিল তেতিয়াহ'লে তাৰ পৰা কিছু সমাধান ওলাব, আপোনাৰ পক্ষে থাকিব, গতিকে উপশম অলপ পোৱা দেখা গৈছে। কিছুমান বিশেষ জীৱনৰ উপলব্ধি এই সপ্তাহটোত আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু লগতে বুদ্ধিৰ বিকাশ বা বুদ্ধিত বৃদ্ধি হ'ব বুলি ক'ব পাৰি। আৰু বিদ্যাৰ্থীৰ বাবে এই সময়ছোৱা শুভ হ'ব, নিজে কৰা মতে নিজে বিচৰা মতে ফল পাব। প্ৰেমৰ বাবে আনন্দদায়ক সময় এই সময়খিনি, প্ৰেমিক প্ৰেমিকাৰ বাবে অত্যন্ত শুভ সময় আৰু বৈবাহিক জীৱনৰ কাৰণেও প্ৰেমৰ সমানে অত্যন্ত শুভ সময় দেখা গৈছে। আৰু মহা উপায়ত আপোনালোকে 6 বাৰ ওম ভাস্কৰায় নমঃ মন্ত্ৰৰ যদি জপ কৰে তেতিয়াহ'লে দিনত 6 বাৰ, বেছি নহয়, সেইটো কৰিলেই আপোনালোকে অত্যন্ত শুভ ফল লাভ কৰিব।
মকৰ ৰাশিৰ জাতকসকলৰ বাবে বৃদ্ধ লোকসকলে যদি দীৰ্ঘদিনীয়া কিবা বিষত যদি বহুত কষ্ট পাই আছিল, জইণ্ট পেইন বুলি যিটো কয়, জইণ্ট পেইনবিলাকৰ পৰা অলপ ৰিলিফ পোৱা দেখা গৈছে আৰু চৰকাৰী ক্ষেত্ৰৰ পৰা লাভ দেখা গৈছে। নতুন বাহনৰ অৱশ্যে যোগ দেখা যায়। ঘৰৰ প্ৰয়োজন অনুসৰি কিবা নতুন বাহন কিনাৰ নিৰ্ণয় আপোনালোকে ল'ব পাৰে। কেৰিয়াৰৰ ক্ষেত্ৰত আনৰ সহায় লোৱাটো ভাল হ'ব। যদি অহংকাৰ ভাৱ মনত ৰাখি আনৰ সহায় নলয় তেতিয়াহ'লে ভৱিষ্যতে কিন্তু তাৰ ক্ষতি আপোনালোকে পাব পাৰে। বিদ্যাৰ্থীৰ বাবে এই সময়খিনি অশুভ সময়। বিদ্যাৰ্থীৰ নিজৰ পঢ়া শুনা আদিত বা নিজৰ কামত মন নবহিব, গতিকে অশুভ সময়। আৰু প্ৰেমত তৰ্ক বিতৰ্কৰ পৰা বহুত বাধা দেখা গৈছে। তৰ্ক বিতৰ্কৰ পৰা প্ৰেমত বিচ্ছেদ দেখা গৈছে। দাম্পত্যৰ বাবেও এই সময় অত্যন্ত শুভ দেখা নাই যোৱা। গতিকে মহা উপায়ত আপোনালোকে লক্ষ্মী পূজা কৰিলে অত্যন্ত লাভ পাব পাৰিব। কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে নিজৰ স্বাস্থ্যটোৰ ওপৰত গুৰুত্ব আৰোপ কৰাটো অত্যন্ত দৰকাৰী। এই সময়ছোৱাত নিজৰ স্বাস্থ্যটোক নিজক টাইম দিব। আৰ্থিক বাধা অৱশ্যে দূৰ হ'ব, আৰ্থিক লাভ দেখা গৈছে। গৃহত কিবা সাল সলনি হোৱাৰ বাবে নিজৰ মনটো বেছি ইম'চনেল হ'ব পাৰে, ইম'চনেল ফিল কৰিব পাৰে। আৰু বন্ধুৰ লগত শুভ সময় ব্যতীত হোৱা দেখা গৈছে। কাৰ্যক্ষেত্ৰত কিন্তু বাধা দেখা গৈছে, বিশেষ শুভ নহয় কাৰ্যক্ষেত্ৰৰ বাবে। শিক্ষাৰ ক্ষেত্ৰত কিন্তু শুভ দেখা গৈছে। প্ৰেমৰ বাবেও অনুকূল সময় দেখা গৈছে আৰু বৈবাহিক জীৱনৰ ক্ষেত্ৰত মধ্যম সময় দেখা গৈছে। বিশেষ ভালো নহয়, বিশেষ বেয়াও নহয়। মহা উপায়ত আপোনালোকে বিষ্ণু সহস্ৰ নামৰ যদি দৈনিক পাঠ কৰে তেতিয়াহ'লে অত্যন্ত লাভান্বিত হ'ব পাৰিব। মীন ৰাশিৰ জাতকসকলৰ বাবে আত্মবল অত্যন্ত বৃদ্ধি হোৱা দেখা যাব। যিকোনো ঠাণ্ডাজাতীয় বস্তু সেৱনৰ পৰা দূৰত থাকিব, তাৰ পৰা ক্ষতি হ'ব পাৰে। আৰু খৰচ বৃদ্ধি পোৱাৰ যোগ দেখা গৈছে। আয় বৃদ্ধিৰো যোগ অৱশ্যে দেখা গৈছে। গতিকে আয় আৰু ব্যয় দুইটা সমানেই হ'ব, গতিকে এটা বেলেঞ্চ বনি থাকিব, ইমান চিন্তা কৰিবলগীয়া নাই। আৰু জীৱনসংগীৰ পৰা বিশেষ সহযোগ লাভ কৰিব এই সপ্তাহটোত আৰু ভাগ্যৰো সমৰ্থন লাভ কৰিব। লগতে বিদ্যাৰ্থীৰ বাবে কিন্তু বাধাৰ সম্ভাৱনা আছে। যিকোনো নিজৰ যি পঢ়া শুনা বা পাঠ্যক্ৰমৰ যিখিনি কাম সেইখিনি সময়মতে নকৰাৰ বাবে বা অমনোযোগী হোৱাৰ বাবে তেওঁলোকে বাধাৰ সন্মুখীন হ'ব পাৰে। প্ৰেমত এই সপ্তাহটোৰ শুভ দেখা গৈছে আৰু দাম্পত্য জীৱনৰ বাবেও অত্যন্ত শুভ সময় অতিবাহিত হোৱা দেখা যাব। উপায়ত মহা উপায়ত আপোনালোকে ওম নমঃ শিৱায় মন্ত্ৰৰ 108 বাৰ যদি জপ কৰে তেতিয়াহ'লে অত্যন্ত লাভ পাব পাৰিব। গতিকে আমি 12টা ৰাশিৰ ৰাশিফল ক'লোঁ। গতিকে অলপ হ'লেও যদি এই ৰাশিফলবোৰ আপোনালোকৰ ভাল লাগিছে বা এই ভিডিঅ'টো যদি আপোনালোকে অলপ নিজৰ কিবা জীৱনত যদি মানে ইয়াৰ পৰা কিবা লাভ পাম বুলি ভাবিছে তেতিয়াহ'লে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, চাই থাকিব। আমি প্ৰতি সপ্তাহে ৰাশিফল লৈ আহিম। ধন্যবাদ।